যে সেক্সোফোনটো দেউতাৰ পৰা শিকিবলৈ পাইছা, শিকোতে মানে কিমান দিন লাগিছে তোমাৰ? মানে শিকিটো আছাই, তথাপিও কিমান দিনৰ মূৰত বজাব পৰা হৈছা তুমি নিজে? মানে ভালকৈ ভালকৈ মোৰ বেছি দিন লগা নাছিলে, কাৰণ মই অলৰেডি ক্লাছিকেল মিউজিক শিকি ৰৈছিলোঁ ভোকেলছ, চ' তাৰ কাৰণে মানে স্বৰগমবোৰ মোৰ ইজি হৈ গৈছিলে। অঁ, তাৰ আগতে তুমি সংগীতৰ শিক্ষা লৈছা? অঁ লৈছোঁ। চ' ইয়াতেও একে স্বৰগমেই লাগে, সেইকাৰণে মোৰ বেছি দিন নালাগিল, টু থ্ৰী মান্থছমান বজাব পৰা হৈ গৈছে। মানে শিকি থাকোঁতে দেউতাই গালি পায় নাই? অঁ পাৰে, এতিয়াও পাৰে।